নমস্কাৰ বন্ধুসকল, ভিলিসকলে কেনেকৈ নিজৰ আইডি কাৰ্ডখন ডাউনলোড কৰিব আজি চাই লওক। লিখিব CSC ৰেজিষ্ট্ৰেশ্যন। CSC ৰেজিষ্ট্ৰেশ্যন আপুনি ক্লিক কৰি দিব। CSC ৰেজিষ্ট্ৰেশ্যন আহি গ'ল। তাৰপিছত আপুনি ইয়াত ক্লিক কৰি দিব। মাই একাউণ্টত ক্লিক কৰি দিব। আপুনি আপোনাৰ CSC আইডিটো দি দিব। তাৰপিছত এইটো কেপচাৰ কোডটো দি দিব। তাৰপিছত আপুনি কনফাৰ্মত ক্লিক কৰি ছাবমিটত ক্লিক কৰি দিব। আপুনি আপোনাৰ বায়োমেট্ৰিকটো লগাই ল'ব কম্পিউটাৰত। তাৰপিছত চাই লওক এইটো মোৰ ছাকচেছফুল ৰিকুৱেষ্ট হৈ গৈছে। এতিয়া মই ইয়াত ক্লিক কৰি দিম। তাৰপিছত ষ্টাৰটো কেপচাৰত মই ক্লিক কৰি দিম আৰু আইডনটো দি দিব। চাওক আপোনাৰ ডাছবৰ্ড অপেন হৈ আহিছে। ইয়াত আপুনি এইটো অপশ্যন দেখিবলৈ পাইছে। আইডি কাৰ্ড আপোনালোকৰ ইয়াত শ্ব' হৈ গৈছে আৰু আপুনি ইয়াত আপুনি দেখিছে মোৰ আইডি কাৰ্ডখন শ্ব' হৈ গৈছে আৰু আপুনি কণ্ট্ৰল P মাৰি আপুনি আপোনাৰ আইডি কাৰ্ডখন প্ৰিণ্ট কৰি ল'ব পাৰে। ধন্যবাদ।